নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল বিদ্যালয়সমূহে ছাব্বিছ ডিচেম্বৰ তাৰিখে এটি বিশেষ কাৰ্যসূচী উদযাপন কৰিব লাগিব আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব ছাৰ বাইদেউসকল এইখন হৈছে সমগ্ৰ শিক্ষাৰ মিছন ডাইৰেক্টৰৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি আৰু চিঠিখন একৈছ বাৰ দুহেজাৰ তেইছ তাৰিখে সমগ্ৰ শিক্ষাৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ মহাশয়ে প্ৰত্যেকখন জিলাৰে ইনস্পেক্টৰ অফ স্কুল প্ৰতিখন জিলাৰে ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ আৰু ডিষ্ট্ৰিক্ট ইলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকললৈকে পঠাইছে চিঠিখনৰ বিষয়বস্তুটো হৈছে ইনফৰমেচন ৰিগাৰ্ডিং বীৰ বাল দিৱস টু বি চেলিব্ৰেটেড অন টুৱেণ্টি ছিক্স টুৱেল্ভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ ডিচেম্বৰৰ ছাব্বিছ তাৰিখে উদযাপন কৰিবলগীয়া বা এই যিটো দিৱসৰ কথা কোৱা হৈছে এই দিৱসটো হৈছে বীৰ বাল দিৱস আৰু তাক লৈ এই ইনফৰমেশ্যন এই চিঠিখনৰ জৰিয়তে দিয়া হৈছে ইয়াতে কি লিখিছে চাওক ছাৰ মেডাম উইথ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চাইটেড এব'ব ইট মে' বি ন'টেড ডেট টু পে' হোমেছ টু দি কলেজ অফ চাহেব দাদা জাৱাহাৰ সিং জী এণ্ড চাহেব দাদা ফাটে সিং জী দি য় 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 য়ংগাৰ চন অফ শ্ৰী গুৰু গোবিন্দ সিংজী দি টেণ্ড গুৰু অফ ছিক্স ফিৰ বাল দিৱস ইজ টু বি চেলিব্ৰেটেড অন টুৱেণ্টি ছিক্স টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এণ্ড স্কুলছ আৰ ডাইৰেক ডাইৰেক্টেড টু ডু ফিউ এক্টিভিটিছ হুইচ আৰ ফল'জ অৰ্থাৎ দুজন বিশেষ ব্যক্তি যি যোজন ব্যক্তি শ্ৰী গুৰু গোবিন্দ সিঙৰ পুত্ৰ আছিল আৰু সেই পুত্ৰ যোজনৰ এই মনত পেলোৱাৰ উদ্দেশ্যে বা তেওঁলোকৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি ছাব্বিছ ডিচেম্বৰ তাৰিখে বীৰ বাল দিৱস উদযাপন কৰা হ'ব কৰা হ'ব আৰু ইয়াক লৈ বিদ্যালয়সমূহলৈকে নিৰ্দেশনা দিয়া হৈছে আৰু বিদ্যালয়সমূহে নিজৰ নিজৰ বিদ্যালয়ত কিছু বিশেষ এক্টিভিটি কৰিব লাগিব ইয়াতে কি কোৱা হৈছে এৱাৰনেছ জেনেৰেশ্যন এক্টিভিটিছ এটা এৱাৰনেছ প্ৰগ্ৰেম কৰিবৰ কাৰণে দিয়া হৈছে লিটাৰেৰী এক্টিভিটিত সাহিত্য প্ৰতিযোগিতা বা সাহিত্যৰ এক্টিভিটি কৰিবৰ কাৰণে দিয়া হৈছে আৰু আৰ্ট এক্টিভিটি গতিকে এনেকুৱা ধৰণে আমি আমাৰ বিদ্যালয়সমূহত ছাব্বিছ ডিচেম্বৰ তাৰিখে এক্টিভিটিখিনি কৰিব লাগিব কি কৰা হৈছে চাওক ৰিগাৰ্ডিং দি এব'ভ ইউ আৰ ৰিকুৱেষ্টেড টু গ' থ্ৰু দি এনক্ল'জ গাইডলাইন এখন গাইডলাইন দিয়া হৈছে গাইডলাইনখন আমি পৰৱৰ্তী পৰ্যায়ত আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম সেই গাইডলাইনমতে গাইডলাইনখনত যিখিনি কথা কোৱা হৈছে তেনেকুৱা ধৰণে এই কামখিনি কৰিব লাগিব গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই কথাখিনি ক'লোঁ আপোনালোকে আপোনালোকৰ বিদ্যালয়ত কেনেকুৱা ধৰণে এই দিৱসটো উদযাপন কৰিব পাৰে বা কেনেকুৱা ধৰণে উদযাপন কৰে কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব